হ্যালো ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব গৈছে, কিয়নো যিসকল আত্মসহায়ক গোটৰ মহিলা উদ্যমিতা আঁচনিৰ বাবে এপ্লাই কৰিছিল আৰু 10,000 টকাটো কেতিয়া পাম বুলি বাট চাই আছে, এতিয়া ফাইনেলি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনালে কেতিয়া এই 10,000 টকাটো দিয়া হ'ব। আপোনালোকে এয়া চাওক, শুনাৰ আগত আপোনালোকে যদি এই চেনেলত প্ৰথম আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰিব আৰু এই ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোলৈ শ্বেয়াৰ কৰি দিব। আৰু এয়া হ'ল যিসকলে লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিলে 15 আগষ্টৰ আগতে তেওঁলোকৰ বেংক একাউণ্টত পুতুং কৰি 10,000 টকা সোমাই যাব। যিসকল বাইদেৱে লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিলে তেওঁলোকে ধুনীয়াকৈ হাতখন উঠাই দিয়ক। উঠালে, কৰিলে, আচ্ছা। এতিয়া আপোনালোকে মনত ৰাখক যে যিসকলে লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিলে 15 আগষ্টৰ আগতে তেওঁলোকৰ বেংক একাউণ্টত পুতুং কৰি 10,000 টকা সোমাই যাব।